বাদ্যযন্ত্ৰৰে ভৰপূৰ এখন ঘৰ। শুকান নাৰিকলত প্ৰাণ পাই উঠে বান্দৰে। পেলনীয়া চাহগছৰ পৰা নিৰ্মাণ কৰা হৈছে বিভিন্ন ধৰণৰ মূৰ্তি। গোলাঘাটৰ কমাৰবন্ধা নামচঙীয়া গাঁৱৰ অৱসৰপ্ৰাপ্ত শিক্ষক দিলীপ শইকীয়া। দিলীপ শইকীয়াৰ হাতৰ পৰশত প্ৰাণ পাই উঠে বিভিন্ন বাদ্যযন্ত্ৰই। 1975 চনৰে পৰা বাদ্যযন্ত্ৰ প্ৰস্তুত কৰি আহিছে দিলীপ শইকীয়াই। গৃহবন্দিত্বৰ সময়ছোৱাত সময়ৰ সদব্যৱহাৰ কৰিলে দিলীপ শইকীয়াই। প্ৰস্তুত কৰি উলিয়ালে বাঁহী, টোকাৰী, দুতাৰা, একতাৰা, বীণ, চাৰিণ্ডা, গগনা, সুতুলিকে আদি কৰি বিভিন্ন বাদ্যযন্ত্ৰ। লগতে নিৰ্মাণ কৰি উলিয়ালে LDV লকডাউন ভাইনেল নামৰ এবিধ বাদ্যযন্ত্ৰ। লকডাউনত মই মোৰ মনলৈ আহিলে যে ভাইলিনৰ নিচিনা তাঁৰৰ বাদ্যবিধ বনাব পৰা হ'ব নেকি আমাৰ থলুৱা বাঁহ কাঠ লগাই। নিশ্চয় মই সফল হ'লোঁ। বাঁহ কাঠ অকণমান গুৰি চাল দি আপোনাৰ ভাইলিনৰ চাইডাল ষ্ট্ৰিং লগাই এখন ভাইলিনৰ দৰে ৰেপনীয়ে বজাব পৰা বাদ্য সৃষ্টি হ'ল। কেৱল বাদ্যযন্ত্ৰ নিৰ্মাণে নহয়, সুন্দৰ ৰূপত পৰিৱেশনো কৰিব পাৰে দিলীপ শইকীয়াই। বহু অনুষ্ঠান প্ৰতিষ্ঠানে সন্মানিত কৰি আহিছে দিলীপ শইকীয়াক। কিন্তু আজি কুপতি চৰকাৰৰ পৰা পোৱা নাই কোনো ধৰণৰ সাহায্য কিম্বা অনুপ্ৰেৰণা। চৰকাৰক ক'বলগীয়া একো নাই। আচলতে চৰকাৰক যিখিনি মানুহে কয় সেইখিনি ক'ব লাগে, সেইখিনি তেওঁলোকে কৈয়ে আছে। মোৰ দৰে প্ৰকৃত শিল্পী যদি আছে কেতিয়াও কোনো সময়তে কাকো খাটনি নধৰে। তেওঁলোকে কৰ্মৰ স্বীকৃতি বিচাৰি নাযায় আৰু সেইটো নিশ্চয় আমাৰ প্ৰতিনিধি আছে, বিভিন্ন সাংস্কৃতি আছে, ৰাজনৈতিক প্ৰতিনিধি আছে, বিভিন্ন প্ৰতিনিধি আছে। তেওঁলোকে নিশ্চয় আমাৰ খবৰ ৰখা মানুহ কিছুমান এৰি দিছে, তেওঁলোকে খবৰ ৰাখে। গোলাঘাটৰ পৰা ৰুবুল শইকীয়া, ৰিপৰ্টছ ঈশান নিউজ।